এতিয়া বাইকখন অলপ ধুব লাগিব, এনেকৈ নোধোৱাকৈ মাৰি দিয়া হ'ল গোটেইখন। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন। মানে আজি হৈছে 15 আগষ্ট, ইণ্ডিপেণ্ডেন্স ডে। গতিকে সকলোকে মোৰ ফালৰ পৰা হেপী ইণ্ডিপেণ্ডেন্স ডে। আৰু এতিয়া লৈ গৈ আছোঁ এম টি লৈ পিনে গৈ আছোঁ এতিয়া ৰাইডাৰ চাপত। মানে অলপ চলপকৈতো গম পাইছে আপোনালোকে ষ্টেটাছ আৰু ষ্টৰিবিলাকত, কালি ৰাতিয়ে বাইকখন গোটেইখন বেলেগ মানে স্পেয়াৰ মাৰি দিলোঁ, মানে সম্পূৰ্ণ লুক চেঞ্জ হৈ গ'ল কালাৰ চালাৰ। গতিকে এতিয়া গৈ আছোঁ বাইকখন আনিব, বাইকখন লৈ মেলি ল'লোঁ। এতিয়া এক্সাইট দিবগৈ লাগিব, এতিয়া বাইকখন অলপ ধুবগৈ লাগিব, এনেকৈ নোধোৱাকৈ মাৰি দিয়া হ'ল গোটেইখন। আগত গৈ ভালদৰে দেখাই আছোঁ, তেলটো ফিল আপ কৰি আহিলে ঘটকেনে ৰ মাৰিম, ৰ তেল ভাই আহোঁগৈ, ৰ এই ৰ তেল ভাই আহিলে তাত, মানে পুৰা ভি মানে এডোখৰ দেই। এতিয়া এইটো কাৰণে দেখাই আছোঁ বাইকখন, মানে তাত বেছি ভি হৈ গ'লতো, তাত অকণমান নেদেখালোঁ। এতিয়া চাই লওক আগৰ পৰা লুকচটো চাওক, আৰু চাইডৰ পৰা চাওক, মানে মুঠতে এখন যে মুখখন হয় নে নহয় ধৰিবই নোৱাৰিব, এনেকুৱা কৰি দিয়া হৈছে কালাৰ দেই। আৰু ইয়াত হাণ্টাৰ লিখি দিয়া আছে, বাকী চব এইফালে ৰাইডাৰ হাব লিখা আছে দেখিছে, মুখতে চাওক। আৰু ৰাতি খৰ হয় কৰা যায়, ক'ৰবাত ক'ৰবাত হয়তো ৰংটো অলপ থাকি গ'ল, মানে দেখিয়ে নাপালোঁ ৰাতি। তো গাইজ, এতিয়া আমি ওলাই দিলোঁ পুৰা ৰাইডত গোটেইখন, ইয়াৰ পৰা একগোট হৈ মুঠতে এতিয়া পুৰা হিলাই দিয়া হ'ব। দিছ ইজ পাৱাৰ অফ ধেমাজিয়ান হৈ যাব আজি, মুঠতে পুৰা ৰণ টন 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 দি যোৱা হ'ব, মুঠতে মেইন ৰাস্তা গুলি দিয়া হ'ব। তো ব'লক গাইজ, আজি ফালি দিয়া যাওক, মানে ইণ্ডিপেণ্ডেন্স ডে মুঠতে পুৰা ধামাকা হ'ব লাগিব। তো ব'লক, তো ৰাইজ এতিয়া মানে মই গোটেইখিনি ভিডিঅ'তে ডাবিং দি থাকিবলগীয়া হৈছে। মেইন কথাটো হ'ল মানে বৰষুণ দি দিলে, আৰু বৰষুণ দি পিনে মানে মোৰ স্পীকাৰটো মাইকটো বেয়া হৈ থাকিলে, মাইকটো বেয়া হৈ গ'ল বুলি মই গমেই নাপালোঁ। গোটেই ভিডিঅ'টোৱে মুঠতে মাইকত চাউণ্ড নাই, তথাপিও এতিয়া ডাবিং দি হ'লেও আপোনালোকক মুঠতে এনজয় দিবই লাগিব, হয়নে নহয়? তো ব'লক এতিয়া গৈ আছোঁ, আৰু ৰাইডাৰবিলাক চাওক কেনেকুৱা মোচনক গৈছে। তো আমাক মানে আদৰণি জনাবলৈ আহি গ'ল বৰষুণ, বৰষুণ চে মতলব নাই, মানে ফালি দিয়া যাওক এবাৰ। এতিয়া পুৰা দিছোঁ এডোখৰ, সোনকালে গৈ পিনে ওলাজান পাই লওঁগৈ, চব তাতে ৰৈ আছে আগৰ এগালমান গৈ। বাকী আমি অলপ লেট হৈ গ'লোঁ কাৰণ মোৰ বাইকখন মানে পটককেনে ব্ৰেক ফেল হৈ গৈছিলে, বাকী ঠিক ঠাক হৈ গ'ল। এতিয়া তো ব'লক ইয়াৰ পৰা ওলাই লওঁ। তো এতিয়া আহি পাই গ'লোঁ গাই নদী, আৰু চাওক গোটেই বৰষুণ বৰষুণ বৰষুণ, আৰু পুৰা আৰু আংকলজনে পুৰা পানী মাৰি দিলে, তথাপিও একো নাই, তিতিবুৰি হ'লেও যামেই, ৰাইট ৰাইট। আৰু এহেঁতিকেইটাও আহি গ'ল, এইকেইটাকো লগ পাই গ'লোঁ। তো ব'লক ইয়াতে অলপ ৰখি লওঁ, গোটেইকাল গৈ আছে আগত, বাকী আমি অলপ ৰখি দিওঁ কাৰণ কেলৈ বাইকখন নতুনকৈ পেইণ্ট কৰিছিলোঁ যে, পিছত কালাৰ গুচি যাব লাগিলে, এল লাগি যাব, তাৰ পৰা অলপ ৰখি দিওঁ, তাৰপৰা আকৌ যাম। পুৰা ডাঙৰ বৰষুণ আহি গ'ল, আমাৰ গাইণ্ডিত অলপ ৰৈ ল'লোঁ, বাকী কালাৰটো মাৰিছিলোঁ হে বাইকত, এতিয়া ঠিকেই থাকিলে, এতিয়া কি হয় হ'ব আৰু ঘূৰিলে কালাৰ নাই, একো প্ৰব্লেম নাই বাৰু। তো এতিয়া মোবাইল চোবাইল সোমাই লওঁ, এবাৰ তাইক গাড়ীৰ পৰাই ভিউ চাব দেই, ডাইৰেক্ট এবাৰ ফুৰা। তো এতিয়া বৰষুণ চৰখন এৰি দিলে, আৰু এতিয়া পুৰা হৈ আছে ৰেচ, মানে এতিয়া ৰেচ হৈ আছে R15M আৰু GT650 লগত, পুৰা দিছে, তথাপিও মই এৰি দিয়া নাই, কাৰ দিবই লাগিবতো। তো এখন চাওক, সেই বিট মাৰিম, এতিয়া এই বিট মাৰি দিলোঁ GT650। তো এতিয়া পাই গ'লোঁ কোলাজান, কোলাজানৰ এহেঁতিকাল ৰৈ আছে, তো গোটেইকাল লগতে এডোখৰ লগ হৈ লওঁ, তাৰপৰা যাম ব'লক। তো গাইজ, এতিয়াহে খেল দেখুওৱা হ'ব, মানে চাওক আহি গ'ল,
এতিয়া গোটেইখন একলগ হৈ গৈ থকা আছে আৰু ভাইটিকেইটাই হাত দাঙি দিছে পুৰা, মানে 15 আগষ্টত সিহঁতিও চেলিব্ৰেট কৰিছে মুঠতে ধামাকা। তো এতিয়া দেখিছে আমাৰ গোটেই গেং মুঠতে সম্পূৰ্ণ টীম আহি গ'ল মেইন ৰোডত আৰু এতিয়া গৈ আছোঁ চব বগীবিল পুৰা ফাটাফাটি মানে পলক পুলিচৰ লাফৰা হৈ গ'ল মানে। তো গাইছ আপোনালোকে ভাবিছে চাগে মই পিছত কেলে বহি ললোঁ। তো এতিয়া চাওক পুৰা জালবা দেখুৱা হ'ব এডোখৰ মানে পুৰা পিছৰ ছিটত থিয় হৈ দিলোঁ। চাই লওক বগীবিলৰ ওপৰত মুঠতে ছিটৰ ওপৰত থিয় লৈছোঁ, গোটেই মানুহখনে চাইছে পুৰা। আৰু এতিয়া দুয়োখন হাতে ফ্লেগখন ধৰি ল'ম আৰু পুৰা মুছলমান মানে যোৱা হ'ব। চাওক মানুহবিলাকক ৰিয়েকশ্যন চাওক কেনেকৈ দিছে ৰিয়েকশ্যন চাওক। তথাপিও মানে বহু ৰিস্কত মই উঠি আছোঁ ওপৰত আৰু ভয়ো লাগিছে, তথাপিওতো অলপ হ'লেওতো চেলিব্ৰেট নামত দিবই লাগিব হয়নে নহয়। তো চাওক পুৰা খাতৰা ভিউ আহিছে মানে ওপৰ পৰা যে একদম গুলি, চাওক না গুলি মুঠতে ভিউ। তো গাইছ এতিয়া চাওক পুৰা মানুহবিলাকে ৰখি ৰখি ঘূৰি ঘূৰি চাইছে মানে দেই। আৰু এতিয়া চাওক মানে পুৰা ৰিয়েকশ্যন ভিডিঅ' হৈ গ'ল আজি আৰু পুৰা এফালে টিকু গাড়ীৰ পৰা পুৰা ভিউ চাই গৈছে মানে থিয় হৈ যোৱা। তো পুৰা দি দিয়া আছে মানে পুৰা খাতৰা দিছোঁ মানে এচাত দেই এচাত মুঠতে গুলি। তো এতিয়া বেলেগ এটা মোবাইলৰ পৰা ভিউটো চাওক কেনেকুৱা লাগে। এতিয়া মটৰ ব্লগিং ছেটআপ দি দিলোঁ আমাৰ বাবু ভাইয়াক আৰু এতিয়া চাওক পুৰা মুছনত মানে এইফালে দেখিলে কেনেকুৱা মুছনত গৈ আছোঁ। মানে মুছন বুলি ক'বলৈ মুছন নহয় এইটো, এইটো মেইন হৈছে কণ্ট্ৰলটো থাকিব লাগিব, কণ্ট্ৰলটো লাগে, বহুত কণ্ট্ৰলত গৈ আছোঁ। আৰু এতিয়া ফ্লেগ ওৱাব লাগিব আৰু ৰিয়েকশ্যন চাওক মানুহবিলাকৰ মুঠতে গুলি ৰিয়েকশ্যন গুলি। তো ভাৰত মাতা কি জয় আৰু দেই গাইছ। অলপ গাড়ীত আহি গ'লোঁ মানে ঠিকছে থিয় হৈ দিলোঁতো পুৰা ভৰিছে বিষাই গ'ল মানে বগীবিলৰ ইটো মূৰৰ পৰা থৈছোঁ এইটো মূৰলৈকে ৰেকৰ্ড হৈ গৈছে। তো এতিয়া অলপ গাড়ীতে যাওঁ, তাৰপে বাকী বাইক জৈৱলৈ গৈ আছে, এতিয়া গৈ আছোঁ অলপ আগলৈ টোল গেটত, তাৰপৰা অভিলাষ এটা আহি আছে, গতিকে সিহঁতক লগ কৰিব লাগিব হয়নে। তো অলপ অলপ গাড়ী পৰা এনজয় কৰক এবাৰ। তো গাইছ এতিয়া গাড়ীৰ পৰা ভিউটো চেক কৰক, মজা গুলি মা কচম বঢ়িয়া লাগিলে মুঠতে। তো এতিয়া অভিলাষ ছাৰ আহিলক, সিহঁতি ডিমৰত আছে বুলি কৈছে, আহি মেলি পাই লওকহি হয়নে। তো গাইছ এতিয়া অভিলাষ দাহঁতক লগ পাই গ'লোঁ, মানে প্ৰণৱ পিছত থাকি আহিলে বুলি কৈছে, অভিলাষ দা আহি আছে। এতিয়া অভিলাষ দাক লগ পাই গ'লোঁ, বাকী অভিলাষ দাৰ লগত এতিয়া বগীবিল ৰাইড গৈ আছোঁ এডোখৰ পৰা গোটেইগাল। আমাৰ টীমটো অথনিৰ পৰা ৰৈ আছিলোঁ অভিলাষ দাৰ কাৰণে, মানে ৰৈ থকা আমাৰ দুঘণ্টা বেছি হ'ল নেকি, অথনিৰ পৰা ৰৈ থকা কমচে কম দুঘণ্টা ওপৰত হৈ গ'ল আমাৰ ৰৈ থকা, মানে কিবাকিবি কেছ হৈ গ'ল বুলি কৈছে, সৰু হোৱা কাৰণ পৰা অলপ দেৰি হ'ল বুলি কৈছে। গতিকে ব'লক এতিয়া অভিলাষ দাৰ লগত বগীবিললৈ যাওঁ, তো ব'লক আৰু আমাৰ বাকীকেইটাও আহি আছে পিছত, ব'লক অলপ আগত গৈ লওঁ। তো এতিয়া পাই গ'লোঁ বগীবিল চেক গেট, অভিলাষ দা ৰৈ আছে আৰু বাকী ল'ৰা বহুত আছে। আগত আমাৰ ৰুবুলহেঁত অভিলাষ দাহঁতৰ টীমটোতো আছে 85খন বাইক, আমাৰো আছে 20খনমান, মুঠতে পুৰা ধামাকা টীম হৈ গৈছে এচাত। তো ব'লক এতিয়া গোটেইগাল গৈ আছোঁ বগীবিল ব্ৰিজৰ মাজত আৰু ব'লক। আৰু পুলিচে মানে ইয়াত লগ চলপকৈ ধৰিছে ল'ৰাবিলাকক, যোনবিলাক বেছিকৈ ধুমধুমাই পকাই আহিছে ন ল'ৰাও ধৰিছে, আমিও পকাইছোঁ বাৰু তথাপিও ইমান বেছি নহয়। বাকী দেখিছে এইফালে গোটেই ল'ৰা ৰৈ ৰৈ আছে। তো ব'লক আগত গৈ লওঁ বগীবিলত, গৈ মেলি ৰখি দিওঁগৈ অলপ। আৰু লাঠি চাঠি ৰৈ ৰৈ আছে দেই মুছনত, কি বৰকে লাঠি ৰৈ আছে। এতিয়া ব'লক বগীবিলৰ ওপৰত গৈ লওঁ, তাৰপৰা অভিলাষ দাৰ অলপ ৰ'ব লাগিব হয়নে, ৰৈ মেলি তাৰপৰা যাবগৈ লাগিব আৰু কিমানো থাকিম ইয়াত হয়নে নহয়। তো ব'লক তাৰপিছত এতিয়া পাই গ'লোঁ বগীবিল ব্ৰিজৰ মাজত,
আৰু গোটেই ল'ৰাখন ৰৈ আছে দেখিছে, আৰু অবিলাক লৈ আছে ড্ৰোন শ্বট, গোটেই ৰঙাও তাৰপৰা যাওঁ আৰু ফিল্ড বাছো মানে এবাৰ দেই আহিলে ফিল্ডটো মেইন মানে অহা ফিল্ড